मईराबारीत काइलै अनुष्ठित हब सदौ अखम भित्तिक क्रिकेट खेल चूड़ान्त खेल मईराबारी भिक्टोरिया क्लाबर उद्योग सदौ अखम भित्तिक स्वर्गीय आब्दुल कादिर मुक्तार और हबीबुर रहमान मरण सुवरणी प्राइज मानी नकआउट टी ट्वेंटी क्रिकेट प्रतियोगिता मईराबारी इंदिरा खेलपथारत अनुष्ठित होइसिल जुआ 11 अक्टोबर परा অসমৰ বিভিন্ন প্ৰান্তৰ পৰা নামী দামী ষোল্লটা ক্ৰিকেট দলে অংশগ্ৰহণ কৰিছিল শেষত দুই শক্তিশালী দলৰ মাজত কাইলৈ অৰ্থাৎ দেওবাৰে দিনৰ 10 বজাত চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব অংশগ্ৰহণ কৰিব মিজান 11 ডুমডুমিয়া বনাম মামা 11 নগাঁও নগদ 1 লাখ টকা প্ৰাইজ মানি ক্ৰিকেট খেলৰ বিজয়ী দলক নগদ 70,000 টকাৰ লগতে ট্ৰফিৰে পুৰস্কৃত কৰাৰ লগতে ৰানাৰ সাব দলে লাভ কৰিব ট্ৰফিৰে হৈতে নগদ ধন 30,000 টকা উত্তেজনাপূৰ্ণ ফাইনেল ক্ৰিকেট খেল কোভিড প্ৰটোকল ৰক্ষা কৰি উপভোগ কৰিবলৈ ভিক্টোৰিয়া ক্লাবৰ সভাপতি মেহবুব হাসানে আমন্ত্ৰণ জনাইছে ফাইনেল ক্ৰিকেট খেলত গৰিবৰ বন্ধু বুলি পৰিচিত বিৰাজ হাজৰিকাদেৱ উপস্থিত থকাৰ উপৰিও অঞ্চলৰ ভালে সংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকিব মরহুম আব্দুল কাদের মুক্তার সাহাব আর মরহুম হবিবুর রহমান মরণ সাহাব সুবরণী প্রাইজমানী নকআউট প্রতিযোগিতা আরম্ভণি করেছিল তাত ষোলোটা টিমে যোগদান করেছিল আর ষোলোটা টিমে যোগদান করার পিছত আমার খেল খুব ধুনিয়াকে খুব ভালে ভালে পার হয়ে আজি এতিয়া আমি অন্তিম পর্যায়ত আহি পাইছো অহা ৬-১২-২০২০ দেওবারে দিন দশ বজার পর বিভিন্ন কার্যসূচীর লগতে আমি চূড়ান্ত খেল ফাইনাল খেলখানি আমি অনুষ্ঠিত করি যোগদান করিব মামা 11 নগাঁও বনাম মিজান 11 দুমদুমিয়া এই দুয়ো শক্তিশালী দলের মাজত আমার চূড়ান্ত ফাইনাল খেলখানি অহা 6 তারিখ দেওবারে আরম্ভ হব মই গোটেই অসমবাসীক এই খেল উপভোগ করবলৈ আমার মেহবুব আনোয়ারুল রিপোর্ট অসম টুডে।